দাইলৰ ক্ষেত্ৰত যদি চাওঁ, মচুৰ দাইলৰ ক্ষেত্ৰত চাওঁ বা আমি মগু দাইলৰ ক্ষেত্ৰত যদি চাওঁ, এইবোৰ সামগ্ৰিকভাৱে সমগ্ৰ ভাৰতবৰ্ষতে এটা পৰ্যায়তে আছে। হয়তো ক'ৰবাত হয়তো 1 টকা হয়তো বেছি আছে বা ক'ৰবাত হয়তো 50 পইচা কম আছে। আৰু ঠিক তেনেকুৱাকৈ আমি দেখিছোঁ যে আজি আলুৰ ক্ষেত্ৰতো আমি দেখিছোঁ যে আজি পাইকাৰী হাৰত তেওঁলোকে আমাৰ আলু ব্যৱসায় সন্থা আহিছিলে 18 টকাকৈ তেওঁলোকে বিক্ৰী কৰে। আৰু যিসমূহ খুচুৰা ব্যৱসায়সমূহে আলুটো 20 টকাৰ পৰা 24 টকাৰ ভিতৰত বিক্ৰী কৰি আহিছে। আৰু এইটো আমি এডমিটো কৰিছোঁ সকলোৱে যে এই দামতে যে আলু পোৱা যায়, অৰ্থাৎ আজি কিছুদিন আগতে আলুৰ দাম যি হৈছিলে সেইটোৰ তুলনাত কিছু হ'লেও নিম্নগামী আমি হোৱা দেখিছোঁ। কিন্তু কিছুমান ক্ষেত্ৰত দেখিছোঁ, যেনেকুৱাকৈ আমি পিঁয়াজৰ ক্ষেত্ৰত আমি তাৰতম্য এটা দেখিছোঁ। যেনেকুৱা পিঁয়াজ, আমাৰ যিটো বগা পিঁয়াজ আমি দেখিছোঁ 20 টকাৰ পৰা 28 টকা সৰ্বোচ্চ পাইকাৰী ব্যৱসায়ীসকলে বিক্ৰী কৰি আছে। কিন্তু ইয়াৰ বিপৰীতে যে প্ৰতি কিলোত 40 টকালৈ যিটো বগা পিঁয়াজ, আৰু তেনেকুৱাকৈ ৰঙা পিঁয়াজটো 40 টকাকৈ পাইকাৰীসকলে তেওঁলোক মই আজিও সোধোতে কৈছে যে আজিৰ তাৰিখতো যদি আমাক যদি 100 কুইণ্টল 200 কুইণ্টল লাগে তেওঁলোকে সেই একে ৰেটত দিব পাৰিম বুলি কৈছে। আৰু আনকি আমি এইটোৱে কৈছোঁ যে আমাৰ বিষয়াসকলে গৈ পেলাই পাইকাৰী পিঁয়াজৰ দোকানৰ পৰা সামগ্ৰী ক্ৰয় কৰিব এই দামত পাবনে নাপাব। আৰু তেওঁলোকে নিজে কৈছে যে এতিয়া লাগিলে 7 দিন পিছত লাগিলেও এই ৰেটত দিব পাৰে। কিন্তু দুৰ্ভাগ্যজনকভাৱে আমি দেখিছোঁ খুচুৰা ব্যৱসায় যিসকল আছে, বগা পিঁয়াজটো তেওঁলোকে 28 ভিতৰত কিনি পেলাই তেওঁলোকে 40 টকা হাৰত বিক্ৰী কৰি আছে। ৰঙা পিঁয়াজটো তেওঁলোকে 40 টকাকৈ পাইকাৰীত কিনি পেলাই খুচুৰা বিক্ৰী কৰি আছে 65 টকা। গতিকে ইয়াৰ যিটো তাৰতম্য আমি যিটো দেখিছোঁ, সেইটোৰ লগতে আমি কিছু সামগ্ৰী যেনেকুৱাকৈ আমাৰ ভেজিটেবল, বহু আমি ভেজিটেবল দেখিছোঁ যে আমাৰ যিসকল ইতিমধ্যে আমাৰ যিকেইখন বজাৰ আছে সেই বজাৰত, বিশেষকৈ পামহিত গড়চুকত যি বজাৰ আছে সেই বজাৰত যি ৰেট আছে পাচলিৰ ৰেট, আৰু তাৰ তুলনাত কিন্তু খুচুৰাত কিন্তু বহুত তাৰতম্য আছে। এতিয়া যদি উদাহৰণস্বৰূপে ক'ব যাওঁ, আমি যদি কবি আজিৰ তাৰিখত কবি তেওঁলোকে বিক্ৰী কৰিছে 20-25 টকা বিক্ৰী কৰিছে, কবি বিক্ৰী কৰিছে, ফুলকবি বিক্ৰী কৰিছে। কিন্তু আমি যদি খুচুৰাত কিনিব যাওঁ আমি 60 টকাৰ তলত আমি ফুলকবি নাপাওঁ। এই যিটো তাৰতম্য, এইটো তাৰতম্যটোৰ কাৰণে আচলতে আমাৰ সৰ্বসাধাৰণ যিসমূহ দুখীয়া মানুহ তাত প্ৰভাৱটো পৰিছে। আৰু সেইকাৰণে আজি আমি সিদ্ধান্ত লৈ পেলাই আমি এটা এনফৰ্চমেণ্ট টীম এটা আমি গঠন কৰাৰ কথা ইতিমধ্যে আজি আমি নিৰ্দেশ দিছোঁ। আৰু এই এনফৰ্চমেণ্ট টীম তেওঁলোকে বিশেষকৈ পাচলিৰ ক্ষেত্ৰত বা আলু পিঁয়াজৰ ক্ষেত্ৰত খুচুৰা ব্যৱসায়ীসকলে যাতে অত্যাধিক দাম ল'ব নোৱাৰে, তেওঁলোকে পাইকাৰী যিসমূহ দাম আছে দামতকৈ মেক্সিমাম তেওঁলোকে 5-6 টকা হয়তো ল'ব পাৰে। কিন্তু তেওঁলোকে যদি তাতকৈ যদি অতিৰিক্ত দাম লয় তেতিয়াহ'লে আমি পামহি বজাৰে হওক বা গড়চুকু বজাৰৰ লগত আমি মিলাই পেলাই আমাৰ এনফৰ্চমেণ্ট টীম, তাত আমাৰ ফুড এণ্ড চিভিল ছাপ্লাইৰ মানুহে হওক বা লিগেল মেট্ৰলজিৰ মানুহে হওক বা আমাৰ মাৰ্কেটিং ইন্সপেক্টৰে হওক বা অসম পুলিচে হওক বা GMCৰ বিষয়াসকলক লৈ পেলাই আমি 2 চাইডে আমি টাস্ক ফৰ্চ গঠন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু জিলা উপায়ুক্তটো নতুনকৈ যিহেতু যোগদান কৰিছে যোৱাকালি, অতি শীঘ্ৰে এটা নটিফিকেশ্যন আমি ইছ্যু কৰাৰ কাৰণে কৈছোঁ। এতিয়াৰ পৰা খুচুৰা ব্যৱসায়ীসকলে যদি অত্যাধিক দাম লয় তেতিয়াহ'লে আগন্তুক দিনত আমাৰ মনিটৰ কৰাৰ জৰিয়তে বাকী যিমানখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাৰ আমি আওতাত তেওঁলোকক আনিবলৈ আমাৰ চৰকাৰ বাধ্য হ'ব।